ডবকাত বৃহৎ পৰিমাণৰ বন্দৰ ছাল হ দুজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে। ডিফু ৰোডৰ পৰা গ্ৰেপ্তাৰ কৰিছিলে, ইয়া লিখিছে এক্সক্লুচিভ। আৰু ইতিমধ্যে তেওঁলোকক ডবকা হস্পিটেলত মেডিকেল কৰাই তেওঁলোকক লৈ আহিছে। আৰু পৰিয়াললৈকে ইতিমধ্যে তেওঁলোকে আহি পাইছে। ইয়াৰ ডবকা বন বিভাগৰ কাৰ্যালয় আৰু পৰিয়ালৰ লোকৰ পৰা আমি অলপ বাচ্য ল'বলৈ চেষ্টা কৰিম। কি ক'ব আচলতে তেওঁ কেনেকুৱা ধৰণৰ গ্ৰেপ্তাৰ হ'বলগীয়া হ'ল, কি ক'ব? ভাই হয়, নাম কি? মানে কিয় আটক কৰিছে গম পাইছে নেকি? মানে সিহঁতৰতো গমে পায়, তাৰমানে বস্তুটো এনেকুৱা হৈছে, আমিতো গম পোৱা নাই, তাৰ পৰিয়ালবিলাকৰ ঘৰতো গম পোৱা নাই। সিহঁতক বোলে ইহঁতি এটা এই বোকাজানত কি আলি বহা কপিলত আলি বুলি এটা মান ল'ৰা আছে বোলে চুখানজান বুলি জেগাটো কৈছে। ইহঁতৰে ক'লে বোলে এইটো কি কয়, এইটো আপোনাৰবিলাক ভাষাৰ পৰা কি কয়, এইটো আমাৰবিলাক হা বন্দৰ বন্দৰ কয় নেকি, এইটো এই কিবা হেৰিটো আমিতো কাৰ্পু বুলি কয়, এইটো বস্তুটো কি ক'লে বোলে এইটো বস্তুটো বাকলিটো এনেই পেলাই দিয়ে তহঁতি খোৱাটো কাৰ্বি আংলঙতো চব জেগাত হেৰি হয়, একে জেগাৰ পৰা নহয় আৰু কোনোবাই মোৰ তাত বি এক পোৱামান আছে এনেকুৱা, মানে ইহঁতিটো ভাবিছে একটা সেই একটা মুছলিম ল'ৰাই ক'লে বোলে সেইটো বোলে বিক্ৰী হয় এইটো দাম বেছি পায়, সেইটো হৈ ইহঁতৰ বি লোভটো থাকি গ'ল আৰু বিজনেছ ভাবিছে সিহঁতিটো। তেতিয়া বস্তুটো এনেকুৱা লৈ লাষ্টত বোলে ক'লে বোলে এইটো বস্তুটো বিক্ৰী হয় বুলি কোৱাৰ কাৰণে এই ল'ৰাটো আহিছে যোৱাকালি, কিন্তু তাকতো এৰি দিছে নেকি আলি বুলি ল'ৰা নামটো, সেইটো কালি আহিছে বোলে লগতে, কিন্তু ইহঁতকতো এৰি দিছে নেকি, কিন্তু সেই দুজনকে ৰাখি দিলে। তাৰমানে অ'টো টেম্পু চলাই আছিলে, টেম্পু ড্ৰাইভাৰক আনিছিলে ইহঁতি, সেই টেম্পুটো ৰিলিজ দিলে বিচাৰা, ইয়াত দিগদাৰ দিয়া নাই সিহঁতক, তো টেম্পুবিলাককতো ৰিলিজ দি দিলে, কাৰণ সেইটোতো ভাড়া হয় কোনো হেৰি নহয়, সেইটো কাৰণে সেইটো গম নোপোৱাৰ কাৰণে হেৰি হ'ল। এইটো কাৰণে লাষ্টতে তাক বোলে আমি এইটো বস্তু ধৰিছে, এইটো কাৰণে ইয়াত এৰেষ্ট হৈছে, তেতিয়া গম পাই আমি আজি এই ইয়াত ফৰেষ্ট অফিচত আমি লগ কৰিব আহিলোঁ আজি। আমি যোৱাকালি আমি খবৰ পাইছিলোঁ আমাৰ ডাইৰেক্টৰ ৰেভিনিউ ইণ্টেলিজেঞ্চ ডি আৰ আই বুলি কয়, তেখেতসকলৰ টীম এটাই আমাৰ ডবকা অঞ্চলত অলপ দুষ্কৃতিকাৰী কিছুমান ধৰিবলৈ সক্ষম হৈছিল। গতিকে আমাক যোগাযোগ কৰে যে এইটো যিহেতু ৱাইল্ড লাইফ কেছ, বন্যপ্ৰাণী কেছ হয়, তেখেতসকলে আমাক হেণ্ডঅভাৰ কৰে আৰু আমি এতিয়া তেখেতসকলৰ আমাৰ যোনখিনি আছামী দুজন পাইছোঁ তেখেতসকলৰ আমি ডকুমেণ্টছখিনি দি আমি এতিয়া কোৰ্টলৈ প্ৰেৰণ কৰিম আৰু তাত কোৰ্টত তেখেতসকলক বস্তুখিনি চাই মেলি পেলাই তাৰপৰা ন্যায় দিব বুলি আশা কৰিছোঁ। এইটো আপোনাৰ বন ৰো বুলি কয় পেংগুলিন ইংলিছত, এইটোৰ স্কিন পাইছোঁ যোনখিনি ছাল বুলি কয় সেইখিনি মানে বেচা কিনা হয় বুলি প্ৰায় শুনা যায় আৰু সেইখিনি বস্তু আমি এতিয়া তেখেতৰ লগত পাইছোঁ। এইটো অলমষ্ট 20 কেজি আছে, 20 কেজি বাছৰ তেখেতে ক'লে ডবকাৰ পৰা এতিয়ালৈকে এই বস্তুটো ডিটেইলছটো কোৱা নাই ক'ত নিছে কি কথা, তেখেতসকলে হয়তো কাৰোবাক বেচিবলৈ আনিছে বুলি আমি ধাৰণা কৰিব পাৰিছোঁ। এইখিনি আনুমানিক মূল্যটো একজেক্টলি ক'ব পৰা নাই মূল্যটো কিমান হৈছে, সেইখিনি চাই পেলাই আমি ক'ব পাৰিম। এতিয়া ইনভেষ্টিগেশ্যনটো আৰম্ভ হ'ব, এতিয়া কেছ লৈছে, এতিয়া আৰম্ভ হৈছে, তাৰপিছত আমি বাকীখিনি ডিটেইলছ ক'ব পাৰিম।